কি হয় এয়া কালাৰটো চাওক কি ফ্ৰেগ্ৰেন্স আহিছে ও খাব মন গৈছে হয় এয়া ঘি হাই মাই লাভছ মই গীতাঞ্জলি আৰু আয়ুষ্মান ভাৱলে আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিঅ'টোত ইণ্ডিয়ান ডায়েটৰ এটা ইন্টিগ্ৰেল পাৰ্টৰ বিষয়ে আলোচনা কৰিম নিশ্চয় আপোনালোকে ধৰিব পাৰিছে হয় ঘি ঘি কেৱল খাদ্যৰ সোৱাদে নবঢ়ায় ঘিৰ আছে বহুত কেইটা হেল্থ বেনিফিট মানে বহুত কেইটা স্বাস্থ্যকৰ গুণৰ বাবে ঘিটো এটা ইন্টিগ্ৰেল পাৰ্ট হয় ইণ্ডিয়ান ডায়েটৰ আৰু ঘি খোৱাৰ পিছত হেল্থত হোৱা পজিটিভ ইম্পেক্টবোৰৰ কাৰণে সকলো মানুহে ঠাণ্ডা হোক লাগিলে গৰম হোক ঘি খাবলৈ প্ৰিফাৰ কৰে কিন্তু এনেকুৱা ব্যক্তি আছে যিসকলে ঘি একদমেই ভাল নাপায় আৰু কিছুমান এনেকুৱা ব্যক্তি আছে যিসকলে ভাবে যে ঘি খালে হাই প্ৰেছাৰ হ'ব সো তেখেতসকলে ঘি খোৱাটো এভয়েড কৰে সেইকাৰণে মই ভাবিলোঁ ঘিৰ ওপৰত এটা ভিডিঅ' বনাওঁ এই ভিডিঅ'টোত মই ঘিৰ 5টা বেনিফিটছ ডিছকাছ কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ডিচাইড কৰিব ঘি খোৱা ভাল নে বেয়া ঘিত থাকে ওমেগা 3 ফেটি এচিড ভিটামিন চি এণ্ড ভিটামিন এ আৰু এই মাইক্ৰনিউট্ৰিয়েণ্টছবোৰে আমাৰ বডিৰ টিস্যুজ এণ্ড অৰ্গেনবোৰৰ যি ফাংচন আছে সেয়া ইম্প্ৰুভ কৰে নম্বৰ 1 হেল্থ বেনিফিট হ'ল ঘিত থাকে প্ৰচুৰ পৰিমাণৰ হেল্ডি ফেট আমাৰ বডিৰ সেলবোৰৰ হেল্ডি গ্ৰোথ হোৱাৰ কাৰণে আমাক লাগে হেল্ডি ফেট আৰু এনাৰ্জি ঘিত থকা হেল্ডি ফেটে আমাক সহায় কৰিব মাইক্ৰনিউট্ৰিয়েণ্টছবোৰক এবজৰ্ব কৰিবলৈ আৰু লগতে যিবোৰ ইম্পৰ্টেণ্ট হৰমন আছে সেইবোৰ প্ৰডিউচ কৰাত সহায় কৰে সেইকাৰণে আপোনালোকে ডেইলি 1 স্পুন ঘি খাব পাৰে লাগিলে সেয়া ৰুটিত ইউজ কৰক নাইবা দাইলত নাইবা চব্জিত ইউজ কৰিব পাৰে ঘিয়ে আমাৰ বডিৰ যিটো ইণ্টাৰনেল মইশ্চাৰ আছে সেইটোক বেলেঞ্চ কৰি ৰখাত সহায় কৰে ঘিত থাকে প্ৰচুৰ পৰিমাণৰ মইশ্চাৰ সেইকাৰণে আমাৰ বডিটোক ইণ্টাৰনেলি হাইড্ৰেটেড কৰি ৰখাত সহায় কৰে ঘিটো খুব এটা স্মুথ এণ্ড লুব্ৰিকেটিং হয় সো যেতিয়া আমি ঘি খাওঁ আমি ভিতৰৰ ফালৰ পৰা নাৰিশমেণ্ট পাওঁ আৰু স্পেচিয়েলি গৰমৰ দিনত যেতিয়া আমাৰ বডি ডিহাইড্ৰেটেড হয় যদি আমি ঘি খাওঁ তেতিয়াহ'লে আমাৰ ভিতৰৰ যিটো ইণ্টাৰনেল হাইড্ৰেশ্যন আছে সেইটো মেইনটেইন থাকিব আৰু যদি আপুনি ডেইলি ঘি খায় তেতিয়াহ'লে স্কিন হ'ব খুব স্মুথ আৰু চাপল আমাৰ দেহৰ ইমিউনিটি মানে বেমাৰ প্ৰতিৰোধ ক্ষমতা ডিপেণ্ড কৰে আমি কি খাদ্য খাওঁ ঘিয়ে আমাক বহুত প্ৰকাৰৰ ৰোগ আৰু ইনফেকশ্যনৰ পৰা বচাই ৰাখে ঘিত থাকে ফেটি এচিড আৰু ফেটি এচিডে আমাৰ ইমিউনিটি মানে বেমাৰ প্ৰতিৰোধ ক্ষমতা বঢ়ায় আৰু ইয়াত থাকে প্ৰচুৰ পৰিমাণৰ মাইক্ৰনিউট্ৰিয়েণ্ট ভিটামিন এ এণ্ড ভিটামিন চি ভিটামিন এ আৰু ভিটামিন চিয়ে আমাৰ বেমাৰ প্ৰতিৰোধ ক্ষমতা বঢ়ায় সেইকাৰণে যদি আপোনালোকে ঘি খাব পাৰে ডেইলি তেতিয়াহ'লে বেমাৰ প্ৰতিৰোধ ক্ষমতা বাঢ়িব ঘিয়ে হজম শক্তি বঢ়ায় যদি আমি খালী পেটত ঘি খাব পাৰোঁ তেতিয়াহ'লে আমাৰ ডাইজেশ্যন ইম্প্ৰুভ হ'ব আৰু লগতে আমাৰ যি পিত্তা দোষ আছে সেইটো কণ্ট্ৰল হ'ব ঘিত থাকে এণ্টিভাইৰেল এণ্ড এণ্টি ফাংগল প্ৰপাৰ্টি আৰু ইয়াৰ অৰ্থ এয়াই যে ঘি খালে আমি বেমাৰৰ পৰা নিজক বচাই ৰাখিব পাৰিম আৰু 5th পইণ্টটো হ'ল ঘিয়ে আমাৰ বডিক ঠাণ্ডা কৰি ৰাখে যদি আমি ঘি খাওঁ তেতিয়াহ'লে ঘি আমাৰ মাইণ্ড এণ্ড বডি এই দুটাকে ঠাণ্ডা কৰি ৰাখে আৰু ঘিয়ে ইনফ্লামেশ্যন ৰিডিউচ কৰাত সহায় কৰে ঘিৰ কমপ্লিট বেনিফিটছবোৰ পাবলৈ আপোনালোকে খাব লাগিব পিয়ৰ ঘি আৰু বজাৰত কিমান পিয়ৰ ঘি পায় সেয়া আমি সকলোৱে জানো যিমানেই ব্ৰেণ্ডেড ঘি নহওক কেলে তাত অলপ হ'লেও ইম্পিউৰিটিজ থাকিব মিলাৱট থাকে সেইকাৰণে আপোনালোকে ঘৰত যদি ঘি বনাব পাৰে সেয়া খুব স্বাস্থ্যকৰ হয় বহুত ইজি হয় ঘৰত বনাবলৈ এতিয়া মই আপোনালোকক এই প্ৰচেছটো ক'ম ঘি আপোনালোকে ঘৰত কেনেকৈ বনাব পাৰিব আপোনালোকে ল'ব লাগিব গৰুৰ গাখীৰ পিয়ৰ গৰুৰ গাখীৰ ল'ব আৰু সেয়া গৰম কৰিব বইল কৰিব বইল হোৱাৰ পিছত ঠাণ্ডা হ'ব দিব যেতিয়া পুৰা কমপ্লিট ঠাণ্ডা হৈ যায় আপোনালোকে সেয়া ফ্ৰিজত থৈ দিব গাখীৰ সেই গাখীৰৰ ওপৰত এটা লেয়াৰ আহিব সেইটোক কওঁ আমি সৰ আৰু সেই সৰ আপুনি কালেক্ট কৰিব লাগিব এই প্ৰচেছটো আপোনালোকে ডেইলি কৰিব লাগিব গাখীৰ গৰম কৰিব ঠাণ্ডা হোৱাৰ পিছত ফ্ৰিজত সোমাই থ'ব আৰু তাত এটা লেয়াৰ আহিব সেই লেয়াৰটো হ'ল সৰ এনেকৈ আপোনালোকে 10 দিনমানৰ সৰ এটা বাতিত থৈ সেয়া ফ্ৰিজত থৈ দিব যেতিয়া 10 দিনমানৰ সৰ কালেক্ট হ'ব সেয়া এটা খুব সাফিচিয়েণ্ট এমাউণ্ট হয় আপোনালোকে সেই সৰখিনি এটা কেৰাহীত থ'ব আৰু সিমত মানে বেছি জুই নহয় সিমত আপোনালোকে সেই সৰখিনি গৰম কৰিব
আৰু লাহে লাহে দেখিব সেই হৰখিনি এটা লিকুইড ফৰ্মলে মানে এটা লিকুইড ফৰ্ম বনিছে আৰু সেই যেটো লিকুইড ফৰ্ম হেয়াই ঘি আপোনাৰ বয়স কিমান কেনেকুৱা এক্টিভিটি কৰে কিমান বেছি আপোনালোকৰ দৈনন্দিন জীৱনত ক্যালোৰি বাৰ্ন হয় সেই হিচাপত আপোনালোকে ঘি খাব লাগিব কিন্তু 1 স্পুন ঘি ডেইলি খোৱাটো খুবেই ইম্পৰ্টেন্ট হয় সকলোৱে 1 স্পুন ঘি খাব পাৰে কিন্তু যদি আপোনালোকে ইন্টেন্স ওয়ার্কআউট কৰে মানে খুব বেছি ওয়ার্কআউট কৰে ফিজিক্যালি খুব বেছি এক্টিভ থাকে তেতিয়া হলে আপোনালোকে 1 স্পুনতকে বেছি ঘি এড কৰিব পাৰে কিন্তু ৰুটি নাইবা সবজি ডাইলত আমি 1 স্পুন ঘি ডেইলি খাব পাৰো ৰুটিৰ ওপৰত ঘি লগাই খোৱা দেন ডাইলত ঘি সবজিত ঘি হে এটা কালচাৰ হয় এটা খুব ধুনিয়া কালচাৰ আৰু এই কালচাৰটো এডপ্ট কৰক আৰু ইমানবোৰ স্বাস্থ্যকৰ গুণ আছে ঘিত সো ডেইলি আপোনালোকে ঘি খোৱা ষ্টাৰ্ট কৰক আশা কৰিছো এই ভিডিওটো হেল্পফুল হ'ব যদি মোৰ ভিডিওটো ভাল লাগিছে লাইক কমেন্ট এন্ড শেয়াৰ কৰিব নাপাহৰিব আৰু যি সকলে প্ৰথমবাৰৰ বাবে মোৰ ভিডিও চাই আছে মোৰ চেনেলটো ফাৰ্স্ট টাইম ভিজিট কৰিছে তেখেতসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো ক্লিক কৰিব তেন্তে আজিলৈ আহিছো আকৌ এটা নতুন ভিডিওৰ হৈতে আপোনালোকক লগ পাম আপোনালোকলৈ সুস্বাস্থ্য শান্তি আৰু সমৃদ্ধি stay happy and stay healthy love you all